যিটো ইকনমিক্স সেই ইকনমিক্সটো বুজি পোৱা নাই মানে আমাৰ সদায় আৱেগতে থাকে বহুতে কয় আমাৰ অসমীয়া আৱেগিক আবেগিক জাতি আমি এই মেচটো বা টু গুৰি যেনেকৈ জ্বলি যায় সৰহকৈ জ্বলিয়াই তাৰপাছত নুমাই যায় আমাৰ জাতিটো তেনেকুৱা আমি নিজেও অসমীয়া আমাৰো এই দোষ আছে ঠিক তেনেহ'লে আমি কিতাপৰ কথাটো একেই কিতাপতো আমাৰ ভাল ভাল সৃষ্টি আছে যদিহে আমি নগেন শইকীয়াৰ অসমীয়া মানুহৰ ইতিহাস এই কিতাপখন ইংৰাজীত পালেহেঁতেন হীৰেণ গোহাঁই যথেষ্টখিনি লিখিছে কিন্তু ইংৰাজীত এতিয়া ক'লে কথাবিলাক জগৰ লাগিব কিন্তু হীৰেণ গোহাঁইৰ আমি ইংৰাজী সৃষ্টিত তেনেকৈ চৰ্চা পোৱা নাই ইণ্টাৰনেশ্যনেল লেভেলত যিটো চৰ্চা হয় যিবিলাক প্লেটফৰ্মত হ'ব লাগে বহুতে কয় যে অসমীয়া হীনমন্যতাত ভোগে কিন্তু তুমি বা মই পাব্লুকেল হো গাৰ্ছিয়া মাৰ্কুৱেছ তাৰপাছত এই অৰ্হান পামুক যি বিভিন্ন দেশৰ সুধা ফুটা ব্যক্তি তেওঁলোকে কিন্তু ইংৰাজীত লিখা নাই তেওঁলোকে লিখিছে হয় কিন্তু ইংৰাজী মানুহ গৈ তেওঁলোকৰ পৰা ধুনীয়াকৈ বুজি মেলি সেইটো ইমান ধুনীয়া ইংৰাজী অনুবাদ কৰিছে আৰু সেয়া আমি পঢ়িছোঁ মানে চাবলৈ গ'লে আমি অনুবাদে পঢ়িছোঁ অনুবাদ পঢ়ি আমি তেওঁলোকৰ প্ৰেমত পঢ়িছোঁ সেই হিচাপত আমাৰ মানুহ অসমীয়াত লিখিছে আমাৰ কিমান ধ্ৰুপদী সাহিত্যিক আছে মামুণি ৰচম গোস্বামী সৌৰভ চলিহা এওঁলোকৰ কিতাপবিলাক যদি পৰা যায় এতিয়া আমি যোগ্য ব্যক্তি নহয় কিন্তু আমাৰ ইউনিভাৰ্চিটিকেইখনততো প্ৰতিবছৰে ওলাই আছে স্নাতকোত্তৰ ডিগ্ৰী ইংৰাজীত ৰৈছে তাৰ পৰা ওলাইছে